Hello friends, welcome to my second channel Munin Sarma. So মোৰ হাতত আছে এটা পাৰ্সেল ফ্লিপকাৰ্টত আৰু এইটো হৈছে Realme C12. এইটো মই পাৰ্চেজ কৰিছো ফ্লিপকাৰ্টৰ পৰা বিগ বিলিয়ন সেলত পাৰ্চেজ কৰিছিলো। এইটো 8000 টকাত মই পাৰ্চেজ কৰিছো। সো ফাইনালি এইটো মোৰ হাতত আজি আহি পৰিছে। সো মই এতিয়া এইটো আনবক্সিং কৰিম। সো পেকেজিংটো মানে আছে আৰু ঠিক ঠাকে আছে বাট অলপ মানে লুজ। সো বাৰু যে নহওক এতিয়া চাব পাৰিছে একদম সিল পেক কৰি দিছে। কিন্তু মই এতিয়া এটুক আপোনালোকৰ সন্মুখত আনবক্সিং কৰিম। কেমেৰাৰ সন্মুখতে আনবক্সিং কৰাটোৱে ঠিক কাৰণ আজিকালি ফ্লিপকাৰ্টত বহুত ফ্ৰড হৈ আছে মানে ভিতৰত এতিয়া মোবাইলে আছে না হিলে আছে না ইটাৰ টুকুৰা আছে। সো আপোনালোকৰ সন্মুখত এইটো আনবক্সিং কৰিম। ঠিকে আছে স্যার একদম সিল প্যাক কোনো ধৰণৰ ড্যামেজ নাই। পেকেজিংত একদম সব ঠিকে আছে। Realme C12 এতিয়া এই মোবাইলটোৰ দাম হৈছে 9000 টকা। মই 8000ত পাৰ্চেজ কৰিছিলো এইটো। আৰু ইয়াৰ স্পেচিফিকেশ্যন আপোনাক মই কৈ দিছোঁ। ইয়াত 6000 mAh বেটাৰী হয়। বেটাৰীটো বহুত ভাল আৰু 13 মেগাপিক্সেল অল ট্ৰিপল কেমেৰা মানে তিনিটা কেমেৰা বেক সাইডত ফ্ৰণ্টত এটা কেমেৰা আছে আৰু ইনষ্টেন্ট ফিংগাৰপ্ৰিন্ট সেন্সৰ ফিংগাৰপ্ৰিন্টত দিয়া আছে। ইউজাৰ মেনুৱেল আৰু এইটো হৈছে সিম ইজেক্টৰ। মেইন মোবাইল হল এইটো। পেকেটৰ ভিতৰত এটা চাৰ্জাৰ ডাটা কেবল আৰু এইটো চাৰ্জাৰ কিমান ৱাটৰ মই আপোনালোকক কৈ দিছোঁ। এইটো চাৰ্জাৰ আৰু এই চাৰ্জাৰটো 10 ৱাটৰ চাৰ্জাৰ হয়। আপোনালোকে ইজিলি 3 ঘণ্টাৰ ভিতৰত ফুল চাৰ্জ কৰিব পাৰিব আপোনালোকৰ মোবাইলটো। মেইন ইউনিট হৈছে এই যে আমাৰ একদম বেক সাইডটো মানে বহুত ষ্টাইলিছ হয় আৰু কেমেৰা বিশেষকৈ মোক মানে ভাল লাগিছে। কেমেৰা ট্ৰিপল কেমেৰা এক সাইডত দি দিছে চক আৰু এটা কোণত দিছে ফ্লাছ। আৰু এইটো মই ব্লু কালাৰ সিলেক্ট কৰিছোঁ আৰু ফিংগাৰপ্ৰিণ্টৰ কাৰণে এইটো সেন্সৰ। সো মই এইটো এতিয়া অন কৰি কিনে আপোনালোকক মই দেখুৱাই আছোঁ। মই এটা কাম কৰোঁ মই জলদি এইটো ছেটআপ কৰি লওঁ তাৰপিছত আপোনালোকক মই দেখুৱাই আছোঁ। আৰু এইটো মোবাইল আপোনালোকে লাভ কৰিব 3GB ৰেম 32GB ৰোম অৰ্থাৎ ইণ্টাৰনেল মেমৰি থাকিব আৰু 256GB লৈকে আপোনালোকে এক্সপেণ্ড কৰিব পাৰিব। মেমৰি কাৰ্ড ভৰাব পাৰিব আৰু বেক সাইডত তিনিটা কেমেৰা আপোনালোকে দেখিবলৈ পাব। এটা হ'ল 13 মেগাপিক্সেলৰ আৰু বাকী দুটা 2 মেগাপিক্সেলৰ থাকিব পিছফালে আৰু ফ্ৰণ্ট সাইডত 5 মেগাপিক্সেলৰ এটা কেমেৰা দেখিবলৈ পাব। সো কেমেৰা কোৱালিটিটো আপোনালোকক মই দেখুৱাই দিছোঁ। এটা ফটো ক্লিক কৰি চাওক। মই এটা ফটো ক্লিক কৰি আপোনালোকক মই দেখুৱাই আছোঁ। চাওক কেমেৰা কোৱালিটি একেবাৰে বেয়া নহয়, ভালে আছে। আৰু মোক বিশেষকৈ এইটো মোবাইলৰ এটা ভাল লাগে 6000 mAh বেটাৰী হয়। বেটাৰী বেকআপ বহুত ভাল হ'ব লাগে ইয়াৰ বেটাৰী বেকআপটো। আৰু এই মোবাইলটো যিটো প্ৰচেছৰ ইউজ কৰিছে এইটো হৈছে MediaTek Helio G35 প্ৰচেছৰ আৰু ইয়াৰ যিটো ডিছপ্লে হয় এইটো 6.52 ইঞ্চৰ HD+ ডিছপ্লে আপোনালোকে দেখিবলৈ পাব ইয়াতে। আৰু ইয়াৰ যিটো ভিডিঅ' ৰেজলিউশ্যন হয় আপোনালোকে ইজিলি 720p at 30 fps আপোনালোকে ভিডিঅ' ৰেকৰ্ড কৰিব পাৰিব আৰু আপোনালোকে 1080p at 30 fps আপোনালোকে ভিডিঅ' ৰেকৰ্ডিং কৰিব পাৰিব। সো ইজিলি আপোনালোকে এইখিনি কৰিব পাৰিব ইজিলি যদি আপোনালোকে এই মোবাইলটো বাই কৰে বা কিনে। সো ফ্ৰেণ্ডছ আপোনালোকক আৰু মই বেছি ডিটেইলছত নেদেখুৱালোঁ কাৰণ মোবাইলৰ বিষয়ে আজিকালি চবেই জানে। সো আৰু বেছি মই ভিডিঅ'টো দীঘল নকৰোঁ, ইটো দেখুৱাই। আপোনালোকৰ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকক ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো লাইক প্ৰেছ কৰিব। আজিলৈ মানে থেংক ইউ ফ্ৰেণ্ডছ, বাই বাই।